टेंशन होत नहीं का इमान दिन सोई क्या दूर था अभी मजा आएगा ना भिड़ो गाइस तो आमी आज माने मुंबई যাব ওলাইছো ফার্স্ট টাইম আৰু এতিয়া টাইম হৈছে 10টা একদম 2 ঘন্টা আগতে গৈ আছো কাৰণ নৱৰাত্ৰিৰ কাৰণে ট্ৰাফিক বহুত হৈ আছে আৰু আমাৰ কলেজৰ জনী ইপনে ৰেডি হৈ গৈছে আৰু একদম মানে সিম্পল ড্ৰেছত গৈ আছো কাৰণ অকল শুইয়ে যাব লাগিব তো লগ পাই আছো Hey guys, আমি অটো কানে ৰখি একদম তলত বহি আছো এতিয়া আহি পোৱা নাই প্ৰথমবাৰ গৈ আছো মানে গম নাপাও আৰু কি বহুত এক্সাইটেড সকলোৰে সপোন থাকে হয় নে নাই মুম্বাইত যাওঁ বুলি কেনে সেই বুলি এক্টৰ হ'বলে নহয় আৰু থপৰাটো তো এক্টৰ হোৱাৰ থপৰা নহয় মোৰ দুইটোৰ হোৱাৰ থপৰা কিবাকে আৰু পছন্দ কৰিছে আৰু হাজবেণ্ডে এন্ধাৰত চাইছিল নেকি মোক হা ঐ এন্ধাৰত চাইছিল নেকি মোক আচ্ছা এইকাৰণে বিয়া পাতিলে ন আজিহে গম পালো দেই गजब बेइज्जती है কোপো আহিছে নাপাই কেনে পপলা হৈছে ইপিনে আমাৰ অটো আহি গ'ল আৰু অটোখনত উঠি দিলো আৰু এতিয়া বাস যাব লাগে আৰু ট্ৰেইন ষ্টেচনলৈ তো ট্ৰেইন ষ্টেচনত গৈ আছো চাই থাকিব আৰু ইয়া হৈছে নৱৰাত্ৰিৰ কাৰণে একচুৱেলি বহুত বেছি ভিৰ হৈ আছে আৰু এইটো হৈছে লক্ষ্মীবিলা পেলেচ তাৰ গেট বহুত ধুনীয়া হয় পেলেচটো বাৰু কেতিয়াবা দেখাম আপোনালোকক যদি যাওঁ এবাৰ গৈছো মই কিন্তু দেখুৱা নহলে গাইস আহি পালো আমি ট্ৰেইন ষ্টেচন Vadodara আৰু এতিয়া আমি একচুৱেলি সোনকালে আহি পালো ইমান বেছি ট্ৰাফিক নাছিলে তো এইটো হৈছে Vadodara ষ্টেচন টু ৰেলৱে ষ্টেচন ট্ৰেইন ষ্টেচন যদিও আহি পালো বিয়া খাব গৈ আছো আমাৰ এই ড্ৰাই ষ্টেটত আছে ন তাই বিয়াৰ কৈ থাকে এতিয়া লৈ গৈ আছে একদম ঘাটিত লৈ গৈ আছো মাল পিয়েंगे हम কেনেকুৱা ফিলিং ভাল লাগি আহিছে वाओ ब्यूटीफुल কি কৈছিলে অকমান সময় মাইছো হেল্ল কৈ দিয়া EVOLVE কি হনা পাৰ্পল আৰু এইখিনি কোনটো প্লেটফৰ্মত ট্ৰেইন আহিব তাকে চাই আছিলো আৰু এইখিনি মতে আমি বাহিৰত আহিলে কিবা এটা খাওঁ লাগে সেইটো কাৰণে কল্ড ড্ৰিংকছে খাই দিলো বাৰু আপোনালোকে জনাবচোন মোৰ নিচিনা কাৰ হয় বাহিৰত আহিলে খাব মন যায় जानवर है कितना भी खाए भूखा ही रहता ये अपने आप भाग रहा बे नंबर पे आ रहे मैंने की जाना ना बे माने दुई अब बे नंबर पे आ रही है देखो लगी वो गाली पारी है बे नंबर पे ट्रेन आ रहे আৰু এইপিনে আমাৰ কোল্ড ড্ৰিংকস খোৱা দেখি পেলাই আইতা এজনে আহি পেলাই পইচা খুজি আছিলে আৰু মোৰ লগত একদমেই কেছ নাছিলে সেইটো কাৰণে আইতাজনে ক'লে কিবা খাই যদি খাই লওক তো তাই ক'লে ময়ো কোল্ড ড্ৰিংকস খাম তো সেয়া আমি কোল্ড ড্ৰিংকস দি কাৰণে পঠিয়াই দিলোঁ তো গাইস এইপিনে আমাৰ ট্ৰেইন আহি গ'ল আৰু এইখন ট্ৰেইন হৈছে বান্দ্ৰা টাৰ্মিনাস ছুপাৰফাষ্ট এক্সপ্ৰেছ তো এইখন ট্ৰেইন আমি একচুৱেলি 3 এচিড বুক কৰিছোঁ আজিলৈকে সেকেন্ড আৰু ফাৰ্ষ্ট এচিড গৈ পোৱা নাই নেক্সট টাইম ভাবিছোঁ তাৰো এক্সপেৰিমেণ্ট লৈ ল'ম তো লাইফত সব এক্সপেৰিয়েন্স কৰি ল'ব লাগে হয়নে নাই তো এতিয়া আমি ট্ৰেইনত উঠিলোহি আৰু হেয়া মাইছে আচ্ছা তো এতিয়া একচুৱেলি ৰাতি 3টা বজিছে ৰাতিপুৱাই আমি আহি পালোহি আৰু 4 ঘণ্টাৰ যেটো জাৰ্নি আছিলে আৰু এপিনে মাইছাক উঠাই আছো মই উঠিবলে আৰু এপিনে আমি আহি পালো মাত্ৰ 4 ঘণ্টাৰ জাৰ্নি হয় বৰদৰাৰ পৰা মুম্বাইলৈকে হে গাইস আমি বৰিবলি আহি পালো আৰু এতিয়া টাইম হৈছে 5টা একদম মৰ্নিঙত আৰু ইয়া টোপনিৰ পৰা উঠাই নাই মাইছা এপিনে ডাঙৰজনী আধা টোপনি আৰু এইপিনে ফুলা কৰি আছে তো আৰু এতিয়া আমি লোকেল ট্ৰেইন ধৰি পেলাই যাব লাগিব তালৈকে তো ঠিক আছে লগ পাইছো আৰু এও মাইছ
বৈশাখ লৈ ল'লে আৰু লৈ পেলাই আগে গৈ আছে। এতিয়া আমাক যিহেতু লোকেল ট্ৰেইন ধৰিব লাগিব, সেইটো কাৰণে প্লেটফৰ্ম আমাক চেঞ্জ কৰিব লাগিব। আৰু এয়া বহি গ'লোঁ লোকেল ট্ৰেইনত আৰু একদম ৰাতিপুৱা, সেইটো কাৰণে ট্ৰেইনখন খালী। এনেই জানেই চাগে মুম্বাইৰ লোকেল ট্ৰেইন কেতিয়াও খালী নাথাকে। তো ফাৰ্ষ্ট টাইম তো ধুনীয়া একদম খালী আছে, তো এনেকৈয়ে গ'লোঁ। একদম খালী ট্ৰেইন আৰু মানে 5 ছেকেণ্ডৰ ৰখা নাই নেকি গাড়ীখন, একদম ভাল লাগিছে। কিন্তু প্ৰথমবাৰ মানে লাইফত ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ লোকেল ট্ৰেইনত। হাই গাইজ, তো আমি বৰিবলিৰ পৰা বিৰাৰলৈকে ট্ৰেইন লৈছিলোঁ, লোকেল ট্ৰেইন। তো আহি পালোঁ। এইপিনে আমাক আহিছে মোৰ ফ্ৰেণ্ডজনে হাজবেণ্ডে শ্বিফ্ট কৰিবলৈ, আৰু মোৰ হাজবেণ্ডৰ মানে এণ্ট্ৰি মেট হয়, তো ই নিবলৈ আহিছোঁ। আৰু দেখিছে নহয়, এইটো হৈছে গল্ডেন চিটি আৰু বিৰাৰৰ ওচৰতে হয়, মানে বেছি দূৰ নহয় আৰু কাষতে, আৰু বহুত ধুনীয়া হয় চিটিখন। আৰু মই আপোনালোকক দেখাম বাৰু নেক্সট এটি ব্লগ আনিম ইয়াৰে। তো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব যদি ভিডিঅ'টো মোৰ ভাল লাগিছে তেতিয়াহ'লে। আৰু এতিয়া মোৰ ফ্ৰেণ্ড যদি ৰুমলৈ গৈ আছোঁ আৰু আপোনালোকক দেখা আছোঁ। रुको जरा सबर करो। টেনশ্যনত নেকি ক? ইমান দিন শইকীয়া দূৰত থকাৰ এইটো ফিগাৰ আরে দেখিছা ক্যাপচার কৰিছে বা এনেকে হ'ব লাগে ন। এইটো ফিগাৰ মেইনটেইন কৰিবৰ কাৰণে দূৰত থাকিব লগা হৈছে কিমান দিন? 3 মাহ আৰু 3 মাহ দূৰত থাকিলেতো আৰু একদম হেৰি ভাল, কি কয় হাতী আহিলা। এতিয়া পুৰা ফিট হৈছে সঁচাকে। মেইনটেইন ৰাখ। আৰু মোৰ চালা কিমান ফিট, লগত হাজবেণ্ড থাকা। আমাৰ লাড্ডুক আৰু এয়া চোৱা কি ধুনুকে শুই আছে। সকলোৱে তাক মৰম দিব দেই। বাই বাই, আকৌ লগ পাম আন এটি ব্লগ।